প্রবিভ রাম হরি রাম হরি গোলা সর্বনর হরি রাম হরি গোলা সর্বনর। জয় দৈত্যরাজ গদাধর, জয় জয় দৈত্যরাজ গদাধর, জয় জয় দৈত্যরাজ গদাধর। জয় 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 জয়। অবধান হেরো হের দেবতা বঞ্চিত করি দানবক অমৃতর পরা অকলে হুঞ্জিত হতে স্বর্গর খুকভোগ আজি পাবিত হতে ইহার উষিত প্রতিফল এই শেষ পুত্র প্রতারিকে আক্রমণ করা হে হোক। কারিগর বিজয়ত গর্ব নকরিবা গজাকু সন্মুখীন হলে নারায়ণৰ লোভিবা মৰণ প্ৰতিফল মূর্খ ইন্দ্র বন্দির মুখতনে গর্বিত বসনে নকরে ভুবন এই শেষ পুত্র ততারকে লয় যা বন্দিকে উদাহরণ লয় হৃদয় আজি মোর রথমূর এই জগতময় কালির পদানাথ আপের দানবর আম রাজ্য বিখাল যাও এতিয়া হরগর অপেশ্বরী গণর অনুরাম নিত্যময় করুগাই উপভোগ সন্ধ্যার বই বাজাব বাজনা নিত্যন তালে তালে পান করি মদিরা জয় উৎসবময় করুগাই উপভোগ গর্ব ফল ততরূপে যদিও লফিলু সন্মদর রুমধ্য করিলে তিক্ত স্মৃতি অতীতর ঘৃণা ভাব জাগ্রত হয় জীবনের ওপৰত নিমগ্ন হৈ নারায়ণৰ একান্ত ধ্যানত অসমৰ্থ হলো মই শুনিবলৈ ভাজ্য দামিনীৰ কাতৰ আহ্বান। তেতিয়াই অপমান বোধ কৰি ভাজ্য দামিনীয়ে প্ৰদানিলে অভিশাপ ঘূৰ মুহূৰ্ততে হৈ পৰি মোৰে দৃষ্টি জগতৰ বাবে অহিতকৰ যতেই এবে দৃষ্টি মোৰ সৃষ্টি হয় প্ৰলয় ধ্বংস হয় কাৰোবাৰ জীৱন। নারায়ণ নিরঞ্জন নিরাকার হরি
কাৰ হৰি নিৰাকাৰ হৰি নাৰায়ণ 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 নিৰঞ্জন নিৰাকাৰ হৰি নিৰাকাৰ হৰি নিৰাকাৰ হৰি নিৰাকাৰ হৰি নিৰাকাৰ হৰি নাৰায়ণ নাৰায়ণ গহৰাজৰ জয় হওক ও দেৱঋষি ক্ষমা ক্ষমা গহৰাজ মোৰ দৰ্শনৰ আশা কৰি পৰিহাৰ দৰ্শন কৰাগৈ সেই দিব্য বালকক কি ক'লে দেৱঋষি কোন সেই দিব্য বালক শুনা গহৰাজ ভাগ্যৰ বলে উপস্থিত হলো মই কৈলাশ ধামে স্বচক্ষে দৰ্শন কৰিলো গৌৰী নন্দনক দেখি গৌৰী পুত্ৰ দিব্য কলেবৰ তেজস্বী মুখমণ্ডলৰ মন্ত্ৰমুগ্ধ হ'ল মোৰ নয়ন যুগল গতিকে ভাবিলো গহৰাজ শনিনো কিয় বঞ্চিত হ'ব লাগে এনে সৌভাগ্যৰ পৰা হে গহৰাজ নাই নাই দেৱঋষি প্ৰভু যদিহে কুদৃষ্টি প্ৰদানো গৌৰী নন্দনৰ ওপৰত নিশ্চয় ঘটিব হঠান্তৰ আহ গহৰাজ পাহৰি গ'ল যে যাৰ পিতা যোগেশ্বৰ মহাদেৱ নিজে মাতৃ যাৰ আদিশক্তি অসুৰ নাখিনি তেনে বালকৰ হ'ব পাৰে শুদ্ধ অপকাৰ আৰু কেৱল মাত্ৰ গৌৰীপুত্ৰৰ ওপৰত ৰাখিলে দৃষ্টি ক'তনো বিপৰীতে ঘূৰিব সৃষ্টি অৱশ্যে সত্য কথা প্ৰকাশ কৰিছে দেৱঋষি যাম মই কৈলাশ ধামলৈ অতি গোপনে ক্ষণিকৰ বাবে দৰ্শন কৰি গৌৰীপুত্ৰক তৃপ্ত কৰিম নিজৰ জীৱন নাৰায়ণ নাৰায়ণ হে মহাদেৱী পাৰ্বতী নাৰদ কৰিবা ক্ষমা জগত কল্যাণৰ বাবে এই প্ৰবঞ্চন আছিল অতিকে প্ৰয়োজন ময়ো যাওঁ পৰৱৰ্তী কৰ্মত হওঁ অগ্ৰসৰ তোমাৰ চৰণ সেৱাৰ গোবিন্দ নাজানো একো যিমতে সেৱাত ৰহিব কৰোণা কৰিতে হৰি যোৱা
পৰিৱৰ্তন ঘটাই লোভিলো আজি মই ও ভাগ্যৰ শ্ৰেষ্ঠ পৰ স্বৰ্গ মৰ্ত্য অদালত কৰি আজি মই তলকৰ ৰাজ ৰাজেশ্বৰ পিতা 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 গজমু কিয় আহিলে কেনে ঘটিছে নেকি কিবা প্ৰলয় হঠাতে পিতা খন্তেকতে ঘটিল অথন্তৰ অথন্তৰ এক বিক্ষোভে আহি দানৱ সেনক কৰিলে আক্ৰমণ ফলস্বৰূপে কোনোজনে কৰিছে পলায়ন মূৰ্খ পুত্ৰ মোৰ পিতা পৰাজিত হৈ অমান্য বৃষভৰ হাতত মোৰে সন্মুখত অসহায় অৱস্থাৰ কৰিছে বৰ্ণন পিতা তলকৰ ৰাজ ৰাজেশ্বৰ গজাসুৰৰ এনে ক্ষুদ্ৰমান কথাটো লাগি থকাৰ সময় নাই যা পুত্ৰ পিতা নিজ সামৰ্থ্যৰে প্ৰতিহত কৰ সেই উন্মত্ত বৃষভক চিন্তা নকৰিব পিতা এইবাৰ মই বৃষভক নিস্তাৰ বৃষভ এইবাৰ তই ক'ত পলাবি বৃষভ যদিও পুত্ৰ গজমুখক কৰিলো তিৰস্কাৰ অশৰীত ভাৱ জাগ্ৰত হৈছে মন এক সামান্য বৃষভে শক্তিশালী দানৱ সেনাৰ ঘটাইছে প্ৰবাদ তয়ে নেকি সেই উন্মত্ত বৃষভ আজি তই পাবি যোগ্য প্ৰতিফল কি সুন্দৰ অপূৰ্ব অংশীৰ সুৰ এক বিপ্লৱ ৰাজপ্ৰসাদে আহিছে বিপ্লৱৰ বাহিৰ সুৰত মুগ্ধ হৈ দূৰ কৰে মই মনৰ অভিশাপ হে বিপ্লৱৰ বজোৱা তোমাৰ বাংশী বলো তোমাৰ বাংশীৰ সুৰত মতলীয়া হৈ নৃত্য কৰোঁ মই হে প্ৰভু বজোৱা বিপ্লৱৰ হঠাতে বন্ধ কৰিলা তোমাৰ বাংশী বাদন
পঞ্চা তোমাৰ বিপ্ৰভৰ হে দানৱেশ্বৰ বিপ্ৰভৰ প্ৰতিশ্ৰুতি কৰা প্ৰদান প্ৰতিশ্ৰুতি প্ৰদান কৰিবা মোক মনোমত প্ৰাপ্য বিনা প্ৰতিবাদে সেয়া অৱশ্যেই হ'ব বিপ্ৰভৰ প্ৰতিশ্ৰুতি মই কৰিছোঁ প্ৰদান লাভ কৰিবা তুমি মনোমত প্ৰাপ্য নকৰিম প্ৰতিবাদ কদাপি হে বিপ্ৰভৰ মাথো তুমি বাংশী বজোৱা বিপ্ৰভৰ বাংশী বজোৱা তেন্তে সেয়ে হওক দানৱেশ্বৰ বংশীত আমি খোজ কৰিছোঁ প্ৰদান অপূৰ্ব অপূৰ্ব বিপ্লৱৰ বজোৱা বজোৱা তোমাৰ বাংশী বাজো পিতাই কৰিছিলা মোৰ মন প্ৰাণ পুনৰ সংসাৰ বজোৱা বজোৱা বিপ্লৱৰ বজোৱা কি হল বিপ্লৱৰ কিয় বন্ধ কৰিলা তোমাৰ বাংশী বাদন বজোৱা বজোৱা বিপ্লৱৰ বজোৱা তোমাৰ বাংশী বাদন তেন্তে দানৱেশ্বৰ বিপ্লৱ তোমাৰ উদৰত স্থিত মহাদেৱক মুক্তি কৰা প্ৰদান নিশ্চয় নিশ্চয় বিপ্লৱৰ মুক্ত কৰিম উদৰস্থ মহাদেৱক তুমি মাথো বাংশী বজা বিপ্লৱৰ বাংশীৰ অমিয়া সুৰেৰে বৈ তোলা মোৰ মনত প্ৰশান্তিৰ নেজৰা বজোৱা বজোৱা বিপ্লৱৰ বজোৱা সুন্দৰ বজোৱা বজোৱা বিপ্লৱৰ বজোৱা অপূৰ্ব মধুময় ফুলৰ সংখ্যা বজোৱা বজোৱা বিপ্লৱৰ বজোৱা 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 বিপ্লৱৰ বাংশী বজোৱা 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 বিপ্লৱৰ তোমাৰ বাংশী বজোৱা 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 বিপ্লৱৰ তোমাৰ বাংশী বজোৱা অথাতে কি বন্ধ হল বিপ্লৱৰ বাংশী বাদন বিপ্লৱৰ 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 বুঝিলে ভালদৰে বিপ্লৱৰ চালনাত পৰি এৰো অৰজি হৰবক্ষ নিজৰ নাই নাই নহয় বিপ্লৱ এয়া নাছিল বিপ্লৱ বিপ্লৱৰ বেশেৰে এয়া নিশ্চয় দয়াময় বিষ্ণু হে প্ৰভু দেখা দিয়া দয়াময় তজ দৰ্শনেৰে কৃতাৰ্থ কৰা অধমৰ জীৱন কৃপা কৰা প্ৰভু কৃপা কৰা নমো নমো বিষ্ণুদেৱ অগতি ৰাগতি তোমাৰ শৰণে কৰো সহস্ৰ পনতি দয়া কৰি দেখা দিয়া তুমি ভগৱান অনাৰ্যৰা নৱমী পখিলো শৰণ অনাৰ্যৰা নৱমী পখিলো শৰণ
গজাসুৰ দুষ্টময় তোমাৰ ভক্তে প্রভু বুধ জ্ঞান জাগ্রত করে শুভবুদ্ধি মোর করিলা উদয় প্রতিশ্রুতি মর্মে প্রভু উদারস্থ মহাদেবক মই করে মুক্ত মৃত্যুকে মই লমা আকলে মাঠু প্রভু মুক্তি মুখ করক প্রদান গজাসুৰ প্রভু আমাৰ শৰণাগত হৈ অৰ্চনা মুকুতিৰ পথ অতি সহজে প্রভু শুনা গজাসুৰ প্রভু পৰৱৰ্তী জন্মত মুক্তি হবা তুমি জন্ম মৃত্যু কুটেলে চক্ৰৰ পৰা অশেষ করুণা প্রভু অধমর প্রতি হে মহদেব ভেদ করে মোর উদর মুক্ত করা মুখ কলঙ্কর পরা গজাসুৰ ভক্ত প্ৰাণধন তুষ্ট মই তোমাৰ ত্যাগৰ ভকতিত কোৱা গজাসুৰ কি অন্তিম বৰ তোমাক কৰিম প্ৰদান হে প্রভু গজাসুৰ এটি মাত্র প্রার্থনা জনাইছ আপনার প্রত্যেক জন্মতে যাতে লাভ করবই তোমার শরণ দর্শন হে প্রভু যে কোনো রূপতে যেন যুক্ত থাকুমই তোমার লগত তথাস্তু শুনা গজাসুৰ তোমাৰ চৰ্ম মই কৰিম পৰিধান প্রভু আৰু পৰৱৰ্তী জন্মত তোমাৰ শৰীৰৰ পুত্ৰবধ সৰ্বদা থাকিব মোৰ এই কাষত তাৰ পাছত মুকুতি লভিবা তুমি সমস্ত কাললৈ ধন্য ধন্য প্রভু ধন্য হল আজি মোর দানবী জীবন হে প্রভু গজাসুৰ আজি আজি মোর মৃত্যু নহয় আজি মোর মুক্তি বিদায় বিদায় প্রভু গজাসুৰ বিদায় হে প্ৰভু আপোনাৰ বাবে মোৰ উদ্ধাৰ হ'ল সম্ভৱ যাওক মহাদেৱ কৈলাশ অভিমুখে আমি নিজ কৰ্তব্যত সমগ্ৰ হয় ভাল প্ৰভু